অসমৰ একাংশ সংবাদ মাধ্যমত আমাৰ দলৰ নেতা তথা কংগ্ৰেছ বিধায়ন দলৰ উপদলপতি ৰকিবুল হোসেন ডাঙৰীয়াই পদত্যাগ কৰা বুলি যি মনে সজা ভিত্তিহীন বাতৰি প্ৰকাশ হৈছে সেয়া দেখি মই অত্যন্ত দুখিত। ৰকিবুল হোসেন ডাঙৰীয়াই হজত যোৱাৰ সময়তো মোৰ সৈতে কথা পাতি গৈছে, দুই এদিনতে তেখেত আহি পাব। গতিকে এগৰাকী আমাৰ দলৰ নেতা ধৰ্মীয় যাত্ৰাত ব্যস্ত থকাৰ সময়ত এনেধৰণৰ ভিত্তিহীন মনে সজা বাতৰিক একাংশ সংবাদ মাধ্যমে কোনো ধৰণৰ তথ্যবিহীনভাৱে প্ৰকাশ কৰাটোত মই অত্যন্ত দুখ প্ৰকাশ কৰিছোঁ আৰু এই বাতৰিৰ সত্যতা নাই, একেবাৰে ভিত্তিহীন। এই কথা মই অসমবাসী ৰাইজক জনাবলৈ বাধ্য হৈছোঁ।